মৰমৰ শিক্ষাৰ্থীসকল আজি তোমালোকক অসমৰ ইতিহাসৰ কীৰ্তিচন্দ্ৰ বৰবৰুৱা নামৰ ব্যক্তিগৰাকী বা চৰিত্ৰটোৰ বিষয়ে কিছু কথা ক'ম কীৰ্তিচন্দ্ৰ বৰবৰুৱাই স্বৰ্গদেউ শিৱসিংহৰ ৰাজত্বকালৰ পৰা স্বৰ্গদেউ লক্ষীসিংহৰ ৰাজত্বলৈকে বৰবৰুৱাৰ পদবীত কাৰ্যনিৰ্বাহ কৰিছিল জীৱনৰ প্ৰথম ভাগত কীৰ্তিচন্দ্ৰৰ নাম আছিল গেন্ধেলা তেওঁৰ পিতৃৰ নাম আছিল ৰূপচন্দ্ৰ বৰবৰুৱা ৰূপচন্দ্ৰ বকতা নামে ঠাইৰ বিষয়া আছিল বাবে তেওঁক বকটিয়াল বৰবৰুৱা নামেৰেও জনা গৈছিল কীৰ্তিচন্দ্ৰ বৰবৰুৱা এগৰাকী ক্ষমতাপ্ৰিয় আৰু উচ্চাকাংক্ষী ব্যক্তি আছিল তেওঁৰ পিতৃ ৰূপচন্দ্ৰৰ পূৰ্বপুৰুষসকলে জলম্বতী আৰু বেজীৰ কাম কৰি জীৱিকা নিৰ্বাহ কৰিছিল জলম মানে তাঁতশালত বোৱা কাপোৰৰ অংগ অংশত বা আগ অংশত সাধাৰণ সূতাৰ সলনি সৌন্দৰ্য বাঢ়িবৰ বাবে লগাই লোৱা মিহি মিহি গুণাৰ কাম দা ডাঙৰীয়া আৰু ৰজাঘৰীয়া লোকৰ দোলাবোৰ সজাবলৈও সেই জলম ব্যৱহাৰ কৰা হৈছিল ৰূপচন্দ্ৰ বৰবৰুৱাৰ মৃত্যুৰ পিছত স্বৰ্গদেউ শিৱসিংহই কীৰ্তিচন্দ্ৰক বৰবৰুৱা পদবীত নিযুক্ত কৰে কীৰ্তিচন্দ্ৰক সেই সন্মান আৰু উচ্চ পদবী প্ৰদান কৰাত কিছুমান আহোম দা ডাঙৰীয়াই তেওঁৰ বংশ পৰিচয়ৰ কথাকৈ সমালোচনা কৰিছিল আকৌ এছামে এইবুলিও জনপ উঠাইছিল যে কীৰ্তিচন্দ্ৰ বৰবৰুৱা খাটি আহোম জাতিৰ মানুহ নহয় আৰু বৰবৰুৱাৰ দৰে উচ্চ পদবী পাবৰ বাবে তেওঁৰ যোগ্যতা নাই বুলি সমালোচনা কৰিছিল নুমলী বৰগোহাঁই নামৰ এগৰাকী ৰাজমন্ত্ৰী আছিলে আৰু সেই ৰাজমন্ত্ৰীয়ে চকৰি ফেটি নামৰ বুৰঞ্জী পুথি এখন লিখিছিল সেই পুথিখনত কীৰ্তিচন্দ্ৰ যে আচল আহোম নহয় নকল আহোমহে সেই কথাৰ ব্যাখ্যা দি তেওঁক জলম্বতা বুলি কোৱা হৈছিল কথাত কীৰ্তিচন্দ্ৰ খুব অপমানিত হৈছিল আৰু সেই অপমানৰ পুতক তুলিবলৈ তেওঁ কি কৰিলে জানানে ৰাজ্যৰ সকলো বুৰঞ্জী পুথি সংগ্ৰহী সংগ্ৰহ কৰি আনি সেইবোৰত কাৰোবাৰ গুৰি গোষ্ঠী বংশ পৰিচয়ৰ বিষয়ে ভুল ব্যাখ্যা আছে নেকি পৰীক্ষা কৰিবলৈ দিছিলে আৰু তেওঁ সেই বুৰঞ্জী পুথিবোৰ সংগ্ৰহ কৰোৱাই তাৰ ভিতৰত যিবোৰ বুৰঞ্জী পুথিত তেওঁৰ নিজৰ বিষয়ে স্বৰ্গদেউৰ বিষয়ে বা আন দা ডাঙৰীয়াৰ বিষয়ে ভুল বাখ্যা আছিল সেইবোৰ জ্বলাই পেলালে আৰু যিবোৰ বুৰঞ্জী পুথি শুদ্ধ বুলি ভবা হৈছিল সেইবোৰ পুনৰ ঘূৰাই দিয়া হ'ল বুৰঞ্জী পুথিবোৰ জ্বলাই পেলোৱা ঘটনাটোৰ বাবে ৰাজ্যজুৰি কীৰ্তিচন্দ্ৰ বৰবৰুৱা অতিকৈ অপ্ৰিয় ভজন হৈ পৰে মোৱামৰীয়াসকলৰ গুৰু মুৱামৰীয়া মহন্তই কীৰ্তিচন্দ্ৰৰ বংশ পৰিচয়ৰ বিষয়ে অপমানজনক কথা কোৱা বুলি কীৰ্তিচন্দ্ৰই জানিব পাৰিছিল এবাৰ কীৰ্তিচন্দ্ৰ আৰু স্বৰ্গদেউ লক্ষীসিংহ নাৱেৰে ব্ৰহ্মপুত্ৰ নদীয়েদি ফুৰিবলৈ গৈছিল সেই সময়ত ৰজা আৰু দা ডাঙৰীয়াসকলে সেইদৰে নাৱেৰে ভ্ৰমণ কৰাটো এটা চখ আছিল স্বৰ্গদেউ নৌকা বিহাৰ কৰিবলৈ আহি নিজৰ ঠাই পাইছেহি বুলি মোৱামৰীয়া মহন্তই জানিব পাৰিছিল আৰু মোৱামৰীয়া মহন্তই কেৱল স্বৰ্গদেউকহে সেৱা জনালে বয় বস্তুৰে উপহাৰ যিলে আৰু কীৰ্তিচন্দ্ৰ বৰবৰুৱাক কিন্তু সেই ধৰণৰ ব্যৱহাৰ নকৰিলে আৰু তেতিয়া কীৰ্তিচন্দ্ৰই খুব অপমানিত বোধ কৰিলে আৰু কীৰ্তিচন্দ্ৰই খুব বেয়াকৈ গালি শপনি পাৰিলে মোৱামূৰীয়া মহন্ত আৰু শিষ্যসকলৰ প্ৰতি কীৰ্তিচন্দ্ৰই সুযোগ পালেই অতি কঠোৰ আচৰণ কৰিছিল আৰু এবাৰ মৰাণ জাতিৰ দুজন নেতা ক্ৰমে নাহৰ খুৰা শইকীয়া আৰু ৰাঘৱ নেওগক স্বৰ্গদেউ লক্ষীসিংহক হাতী মৌৰ বাঁহ বেতৰ বয়বস্তু দিবলৈ ৰজা ঘৰলৈ আহিছিল কীৰ্তিচন্দ্ৰ বৰবৰুৱাই নাহৰ আৰু ৰাঘৱে ৰজাক দিবলৈ অনা হাতী আৰু আন আন বয় বস্তুৰ নানা দ্ৰোহটোটি উলিয়াবলৈ ধৰে আৰু দুয়োকে অপমান কৰাতেই ক্ষান্ত নাথাকিল নাহৰ আৰু ৰাঘৱৰ কাণ কাটি শাস্তি বিহিলে আগৰে পৰা মুৱামৰীয়া মহন্তক কৰি অহা অপমান আৰু নাহৰ আৰু ৰাঘৱক দিয়া নিষ্ঠুৰ শাস্তিয়ে শাস্তিয়ে কি কৰিলে জানানে মোৱামৰীয়া মহন্ত আৰু শিষ্যসকলৰ সহ্যৰ সীমা অতিক্ৰম কৰি গ'ল মুৱামৰীয়া মহন্তৰ সকলো শিষ্যই একগোট হৈ ৰজাঘৰৰ বিৰুদ্ধে যুঁজ দিয়াৰ সংকল্প গ্ৰহণ কৰিলে সৈন্য সামন্ত অস্ত্ৰ শস্ত্ৰৰ প্ৰস্তুতি চলিল মুৱামৰীয়া মহন্তৰ পুত্ৰ বাঙন নাহৰখোৱা শইকীয়া আৰু ৰাঘৱ মৰাণে সেই সৈন্যবাহিনীটোৰ নেতৃত্ব গ্ৰহণ কৰিলে দীৰ্ঘদিনীয়া আহোম ৰাজত্বকালত ৰজাৰ বিৰুদ্ধে পজায় কৰা প্ৰথমটো বিদ্ৰোহৰ সৃষ্টি হ'ল অসমৰ ইতিহাসত সোতৰশ ঊনসত্তৰ খ্ৰীষ্টাব্দত আৰম্ভ হোৱা সেই বিদ্ৰোহটোকেই মুৱামৰীয়া বিদ্ৰোহ নামেৰে জনা যায় স্বৰ্গদেউ লক্ষীসিংহই মোৱামৰীয়াসকলৰ সেই আগমন ৰোধ কৰিবলৈ প্ৰস্তুতি চলিলে চলালে ঘনশ্যাম নামৰ এজন লোকক বুঢ়াগোহাঁই পাতি মোৱামৰীয়াসকলক ভেটিবৰ কাৰণে দায়িত্ব দিলে বিদ্ৰোহী সৈন্য আৰু ৰজাঘৰীয়া সৈন্যৰ মাজত যুদ্ধ হ'ল যুদ্ধত ৰজাঘৰীয়া সৈন্যবাহিনী পৰাস্ত হ'ল মোৱামৰীয়া সৈন্য বাহিনীয়ে ৰাজধানী ৰংপুৰ অধিকাৰ কৰিলে স্বৰ্গদেউ লক্ষীসিংহক জয়দৌলত বন্দী কৰি ৰাখি থোৱা হ'ল বিদ্ৰোহীসকলে সময় নষ্ট নকৰি তেওঁলোকক ইমান দিনে অপমান কৰি অহা কীৰ্তিচন্দ্ৰ বৰবৰুৱাক মৃত্যুদণ্ড দিলে মোৱামৰীয়া বিদ্ৰোহীসকলে নাহৰ খোৱা শইকীয়াৰ পুত্ৰ ৰমাকান্তক ৰংপুৰৰ ৰজা পাতিলে ৰাঘৱ মৰণে মৰাণে বৰবৰুৱাৰ পদবীলৈ ৰাজেশ্বৰ সিংহৰ বিধৱা পত্নী কুৰংগনয়নীক পত্নী কৰি ল'লে সেইদৰে আহোম ৰাজ্যৰ উজনি অংশত মোৱামৰীয়াৰ শাসন চলিবলৈ ধৰে কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ জীৱন আৰু তেওঁৰ কাৰ্যাৱলীক আকৰ্ষণীয় বুলি নিঃসন্দেহে ক'ব পৰা যায় অসমৰ ইতিহাসৰ এটা অতি গুৰুত্বপূৰ্ণ সময়ত কীৰ্তিচন্দ্ৰই বৰবৰুৱাৰ দায়িত্ব পালন কৰিছিল তেওঁৰ জীৱন আৰু কাৰ্যাৱলীয়ে এক দীঘলীয়া সময় আহোম ৰাজতন্ত্ৰক প্ৰভাৱিত কৰি ৰাখিছিল